যদি তুমি সোশ্যাল মিডিয়াত ট্ৰেডিং বুলি শব্দটো বহুতবাৰ শুনি আছা কিন্তু এতিয়াও বুজি পোৱা নাই যে ট্ৰেডিং কি ট্ৰেডিং ক'ত কৰা হয় আৰু ট্ৰেডিঙৰ কেইটা মাৰ্কেট আছে তেনেহ'লে আজিৰ ভিডিঅ'টো তোমাৰ বাবে বহুত ইম্পৰ্টেণ্ট হ'ব কাৰণ ট্ৰেডিং ষ্টাৰ্ট কৰাৰ আগে মাৰ্কেটবোৰৰ বেছিক কনচেপ্ট বুজা বহুত ইম্পৰ্টেণ্ট এই বেছিক কনচেপ্ট নুবুজি ডাইৰেক্ট ট্ৰেডিং কৰিলে লছ হোৱাৰ চান্স বহুত বেছি থাকে এইখিনিতে এটা কথা কৈ লওঁ ট্ৰেডিং ৰিলেটেড এইটো চেনেলত প্ৰথম ভিডিঅ' আপলোড কৰিছোঁ সো যদি ভাল ৰেছপন্স পাওঁ তে আগলৈ আৰু ট্ৰেডিং বা ইনভেষ্টমেণ্ট ৰিলেটেড ভিডিঅ' বনাম সিৰিজ এটা কন্টিনিউ কৰা ট্ৰাই কৰিম তোমালোকে কমেণ্টত জনাবা সিৰিজটো কন্টিনিউ কৰিম নে নাই আৰু নেক্সট ভিডিঅ' পৰা আমি ষ্টেপ বাই ষ্টেপ বিগিনাৰ সিৰিজ ষ্টাৰ্ট কৰিম আৰু আহা ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমে বুজি লওঁ ট্ৰেডিং কি ট্ৰেডিং মানে হ'ল কোনো এছেট কম দামত কিনি বেছি দামত বিকা বা বেছি দামত বিকি কম দামত কিনি প্ৰফিট আৰ্ন কৰাৰ প্ৰচেছ কিন্তু এতিয়া কোৱেশ্চন আহিব ট্ৰেডিং ক'ত কৰা হয় ট্ৰেডিং ফাইনেন্সিয়েল মাৰ্কেটত কৰা হয় ফাইনেন্সিয়েল মাৰ্কেট মানে হ'ল এনেকুৱা এটা জাগা য'ত বায়াৰ আৰু সেলাৰে এছেট কিনা বিকা কৰে এতিয়া ফাইনেন্সিয়েল মাৰ্কেটৰ কেইটা টাইপ আছে বিগিনাৰ হিচাপে তুমি মেইনলি এই চাৰিটা মাৰ্কেটৰ নাম জানি থাকিলে হ'ব ফাৰ্ষ্ট ষ্টক মাৰ্কেট ইয়াত কোম্পানীৰ শ্বেয়াৰ ট্ৰেড কৰা হয় যেনেকুৱা ৰিলায়েন্স TCS ইনফোচিছ HDFC বেংক আৰু অনেক কোম্পানী সেকেন্ড ফৰেক্স মাৰ্কেট ইয়াত কাণ্ট্ৰিৰ কাৰেন্সি ট্ৰেড কৰা হয় যেনেকুৱা ইউৰোপ US ডলাৰ ব্ৰিটিছ পাউণ্ড US ডলাৰ জাপানিজ য়েন আৰু অনেক কাৰেন্সি পেয়াৰ থাৰ্ড কমোডিটি মাৰ্কেট ইয়াত গোল্ড সিলভাৰ ক্ৰুড অইল নেচাৰেল গেছ আৰু এগ্ৰিকালচাৰেল প্ৰডাক্ট ট্ৰেড কৰা হয় ফ'ৰ্থ ক্ৰিপ্ট'কাৰেন্সি মাৰ্কেট ইয়াত বিটকইন ইথেৰিয়াম সলানা আৰু অনেক ডিজিটেল কাৰেন্সি ট্ৰেড কৰা হয় এতিয়া প্ৰশ্নটো হ'ল বিগিনাৰ বাবে কোনটো মাৰ্কেট ভাল এই প্ৰশ্নৰ উত্তৰ মই নেক্সট ভিডিঅ' ডিটেইলত দিম কাৰণ প্ৰথমে তোমালোকক ইণ্ডিয়ান ষ্টক মাৰ্কেট বুজাই দিম তাৰপিছত ফৰেক্স মাৰ্কেট তাৰপিছত কমোডিটি আৰু ক্ৰিপ্ট'কাৰেন্সি এনেকৈ ষ্টেপ বাই ষ্টেপ শিকিলে কনচেপ্ট বহুত ক্লিয়াৰ হ'ব মনত ৰাখিবা ট্ৰেডিং কোনো শ্বৰ্টকাট ইনকাম নহয় নলেজ ডিচিপ্লিন আৰু প্ৰপাৰ ৰিস্ক মেনেজমেণ্ট থাকিলেহে ট্ৰেডিঙত লং টাৰ্ম ছাকচেছ পচিবল হয় ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন অন কৰি দিবা কাৰণ এই সিৰিজত আমি ট্ৰেডিং 0 to এডভান্স একদম সিম্পল লেংগুৱেজত শিকিম থ্যাংক ইউ ফৰ ৱাচিং সি ইউ ইন দ্য নেক্সট ভিডিঅ'